2022 বৰ্ষৰ অসম লোকসেৱা আয়োগৰ পৰীক্ষাত ডিব্ৰুগড় জিলাৰ চাবুৱাৰ পৰা জিলিকিছে প্ৰায় 6গৰাকীকৈ ছাত্ৰ-ছাত্ৰী আৰু এটা কথা ক'ব লাগিব যেহেতু আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ গৃহনগৰৰ পৰা জিলিকিল প্ৰায় 6গৰাকীকৈ ছাত্ৰ-ছাত্ৰী তাৰে ভিতৰত যেহেতু 18 নং স্থান লাভ কৰা স্বাস্থ্যী ডক্টৰ ঘৰত মই উপস্থিত আছোঁ তেখেতে যেহেতু ইনস্পেক্টৰ অফ টেক্সাছৰ বাবে ছিলেকশ্যন হৈছে আৰু এই মুহূৰ্তত এক আনন্দৰ পৰিৱেশ আচলতে এইখন ঘৰতে যিহেতু অতি কষ্ট কৰিছে তেখেত আৰু ইতিমধ্যে যিহেতু স্বাস্থ্যী ডক্টৰ মোৰ লগত উপস্থিত আছে মই তেওঁৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিম নিউজ 18ৰ ফালৰ পৰা তোমাক বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ ইমান ভাল এটা সুনাম তুমি কঢ়িয়াই আনিছা চাবুৱাবাসীৰ বাবে কি ক'বা এই ক্ষেত্ৰত প্ৰথমতে থেংক ইউ ছ' মাছ মই 2022 APSCৰ যোনটো এক্সাম আছিলে তাৰ ইনস্পেক্টৰ অফ টেক্সাছৰ 18 ৰেংক পাবলৈ সক্ষম হৈছোঁ তাৰ কাৰণে বহুত কষ্ট কৰি আছোঁ মই মোৰ প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছোঁ 2020 চনতে দিছিলোঁ ফাৰ্ষ্ট এটেম্পটত মোৰ ক্লিয়াৰ নহ'লে কিন্তু এইবাৰ ভালকৈ ক্লিয়াৰ হ'ল ভাল লাগিছে বিৰাট ভাল লাগিছে কষ্টখিনি সাৰ্থক হোৱা যেন লাগিছে তুমি কেনেকৈ পঢ়িছিলা মানে দিনটোত কিমান ঘণ্টা পঢ়িছিলা কেনেকৈ পঢ়িছিলা মোৰ ৰুটিনটো কেনেকুৱা আছিল যিহেতু মই ছাৰ্ভিচেছত আছিলোঁ ছেক্ৰেটেৰিয়েটত মই আছিলোঁ এজ এ কম্পিউটাৰ অপাৰেটৰ সময় মিলাবলৈ অকণমান কষ্ট হৈছিলে তথাপিও যিকণ সময় পাইছিলোঁ সেইখিনিকে ভালকৈ সেইখিনি সময়তে ইউটিলাইজ কৰি ভালকৈ পঢ়া শুনা কৰিছিলোঁ মই যোন অফিচৰ পৰা আহি যোনকণ সময় পাইছিলোঁ সেই সময়খিনিয়ে ইউটিলাইজ কৰিছিলোঁ ঘণ্টা হিচাপত নহয় কিন্তু যেতিয়া মন যায় ভালকৈ পঢ়িছিলোঁ তেনেকৈ পঢ়িছিলোঁ জানিব পৰা মতে যিগৰাকী ছাত্ৰ ছজনকৈ ইতিমধ্যে চাবুৱাৰ পৰা উজলিবলৈ সক্ষম হৈছে সকলোৱে মনফৰ্ট হাইস্কুলৰ হয় ভাল লাগিছে বিশেষকৈ যোনখন স্কুলত পঢ়িছিলোঁ তাৰ পৰা ইমান ভাল ৰিজাল্ট কৰিছে খুবেই ভাল লাগিছে হয় আৰু আগন্তুক দিনত যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে APSC দিব তেওঁলোকক তুমি কি ক'ব বিচাৰিবা কেনেকৈ পঢ়িব লাগিব কি যোনখিনি ষ্টুডেণ্টছে আগন্তুক এক্সাম APSCৰ এক্সাম দিব বিচাৰে তেওঁবিলাকক মই এটা কথাই ক'ব বিচাৰোঁ যে যোনখিনি ক'ৰ ছিলেবাছ আছে সেইখিনি ভালকৈ ক্লিয়াৰ কৰি যাতে পঢ়ে তেওঁলোকে যিহেতু যোনটো কনচেপচুৱেল ক্লেৰিটি থাকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় তাৰ উপৰিও নিউজ পেপাৰ ভালকৈ ৰিডিং কৰিব লাগে মই বিশেষকৈ আছাম ট্ৰিবিউনৰ যোনটো এডিটৰিয়েল এনালাইচিছ থাকে সেইখিনি যদি ভালকৈ তাহাঁতে পঢ়ি পেলাই নোটছ মেকিং কৰে সেইখিনি মই ভাবোঁ বহুত তেওঁলোকক বহুতখিনি হেল্প কৰিব আৰু লগতে মেইনছৰ আগত আনচাৰ ৰাইটিং যাতে কৰে আৰু কেইটামান মক ইণ্টাৰভিউ যাতে দিয়ে সেইখিনি কৰিলে যথেষ্ট চৰকাৰক কিয় ক'ব বিচাৰিব যিহেতু এইবাৰ এক্সামটো বহুত ট্ৰান্সপেৰেণ্ট হৈছে সেইকাৰণে বিৰাট ভাল লাগিছে আৰু মোৰ নিচিনা আৰু অন্যান্য কষ্ট কৰা ল'ৰা ছোৱালী উত্তীৰ্ণ হ'ব পাৰিছে সেইকাৰণে বিৰাট ভাল লাগিছে আৰু লগতে মই আৰু এটা কথা ক'ব বিচাৰোঁ যে মটক ছাত্ৰ সন্থাৰ পৰা মোক এটা স্কলাৰশ্বিপ প্ৰদান কৰিছিলে আৰু মই সেই স্কলাৰশ্বিপেৰে SPM IS একাডেমিত মই কোচিং কৰিছিলোঁ সেই ছাৰহঁতেও মোক বহুতখিনি অনুপ্ৰেৰণা জগাইছিলে বহুতখিনি ইনস্পিৰেশ্যন দিছিলে লগতে মোৰ মাৰ কনষ্টেণ্ট ছাপৰ্ট আছিলে মোৰ ভাইটি মোৰ ফেমিলি ফ্ৰেণ্ডছ গোটেইখিনিৰে ছাপৰ্ট আছিলে আৰু তেওঁবিলাকৰ ছাপৰ্টৰ কাৰণে মই এইখিনি পৰ্যায় পাবলৈ সক্ষম হৈছোঁ আৰু লগতে ভগৱানকো মোৰ অশেষ ধন্যবাদ সেয়ে হয় নিশ্চয়কৈ যিহেতু মাতৃ আছে মই পোনে পোনে মাতৃৰ ওচৰলৈ যাম লক্ষ্য হীৰা দত্ত তেখেতৰ পৰা আমি কিছুমান জানিবলৈ যত্ন কৰিম কি ক'ব এগৰাকী মাতৃ হিচাপে যি যিটো ছোৱালীয়ে ইমান সুন্দৰ সফলতা অৰ্জন কৰিছে হয় হয় ধন্যবাদ আপোনালোকক ইয়ালৈ আহি আমাৰ এই ইণ্টাৰভিউ লোৱাৰ কাৰণে ছোৱালীয়ে নিজে কষ্ট কৰি এইখিনিত উপনীত হৈছে মই ভাল পাইছোঁ মাতৃ হিচাপে মই গৌৰৱান্বিত হৈছোঁ আৰু সৰুৰ পৰা তাই দেউতাকো নাই তেনেকুৱা ক্ষেত্ৰতো তাই ইমানখিনি আগবাঢ়িবলৈ যে সক্ষম হ'ল সেইকাৰণে মোৰ আৰু ভাল লাগিছে আজি তেখেতলৈ মোৰ মনত পৰিছে আজি তেখেত নাই যদিও তেওঁৰো অনুপ্ৰেৰণা আছিল ল'ৰা ছোৱালীকেইটাক ভালকৈ মানুহ কৰাৰ ইচ্ছা আছিল আৰু সেই তেওঁ নথকাটো মই তেওঁৰ অনুপ্ৰেৰণা সমভাগী হৈ তেওঁ মোৰ দুয়োটা ল'ৰা ছোৱালীকে আগবঢ়াই নিয়াত মই অকণো ক্ৰুটি কৰা নাই